আমি আরতি করি আহিলু আর হাই গাইস ওয়েলকাম ব্যাক টু মাই চ্যানেল আজি আহিছো আমি পাঞ্জাবাড়ি সিসাইডি সাই বাবা মন্দির তো এতিয়া আমি আরতি করবলৈ রেডি হৈছে তো দেখা আছে ভিডিওতে সকলে চাব বলে হলো মন্দিরের মেইন গেট খন হয় আমি ভিতর ফালে গৈ আছো ভিতর ফালে কিমান দেখা বাৰু আপোনালোকক চেষ্টা কৰিম ইয়াতে স্যান্ডেল জুতা খোলার ব্যবস্থা কৰিছে এইবার আমি প্রথমবার আইছো আজি বৃহস্পতিবার তো বৃহস্পতিবারে 12 বজাত প্রার্থনা আরম্ভ হয় ইয়াতে ভরি হাত ধোয়ার ব্যবস্থা কৰিছে ধুনিয়া হৈ আৰু এইফালে ফুলৰ দোকান চাকি ধূপ আমি ইয়াত ললো ইয়াত চাকি জ্বলোৱা ঘৰটো ইমান ধুনীয়াকৈ বনাইছে পৰিপাটি মানে চাফা ঘিৰ চাকি জ্বলাইছে সকলোৱে কোনো লেতেৰা নাই ইমান ধুনীয়া পৰিপাটিকৈ সবাই চাকি জ্বলাইছে আৰু ইয়াত এটা মন্দিৰ চাই বাবাৰ ধুনীয়াকৈ মন্দিৰ এটা স্তম্ভ আছে ইয়াত ধূপ জ্বলোৱা মানে ইয়াত আমি প্ৰাৰ্থনা কৰিলোঁ আৰু এইফালে চৌহদটো মন্দিৰৰ চাৰিওফালে ডাষ্টবিন দিছে ক'ত লেতেৰা পেতেৰা নাই ইমান চাফা মানে আৰু ভালেই লাগিছে বাহিৰৰ যেন লাগিছে এইফালে গৈ গৈ মেইন মন্দিৰৰ চিৰি আমি ভিতৰত গৈ আছোঁ ইয়াত 12 বজাত প্ৰাৰ্থনা আৰম্ভ হয় আগতো ক'লোঁ মই আৰু ইয়াত কেমেৰা নিয়া মানা আছে তথাপিও মই কিমান দেখা পাৰো চেষ্টা কৰিম প্ৰাৰ্থনা কৰি আহিলোঁ ভিতৰত তলত যাম আৰু ভোগ বনাই থাকে ন বনাই আছে এতিয়া আমি আৰতি কৰি আহিলোঁ আৰতি কৰিলোঁ পূজা দিলোঁ চাই বাবা আৰু গোলাপ ফুল দিলোঁ ৰঙা গোলাপ ধূপ চাকি ঘিউ চাকি জ্বলালোঁ মনৰ কামনা পূৰা হওক আমাৰ ৰিংকুৰ ন এতিয়া ভোগ নিদিয়ে 5টা বজাৰ পিছত ভোগ বিলাব ভগৱানক দিব আৰু ৰাইজৰ প্ৰসাদ খাব আমি ভিডিঅ'টো মই গোটেই দেখাব পৰা নাই ভালকৈ যিখিনি দেখাইছোঁ সেইখিনি যাতে চাই লাইক এটা কৰি দিয়ে তো গাইস আমি এতিয়া যাব ওলালোঁ ভিডিঅ'টো চাই যদি ভাল লাগিছে তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাৰিবা আৰু যদি কোনোবা চেনেলটোলৈ নতুন গাইছে তেতিয়া ছাবস্ক্ৰাইব এটা কৰি দিব বাই বাই পানী ভৰাই থকা